মই মানে এবাৰ ৰিক্সা যাওঁতে ৰিক্সাওয়ালাটোক তেনেকে কলো ৰিক্সাওয়ালাটোৱে নাহি গিৰেগা ও বুলি কৈ আৰু স্পীডতহে চলাই দিলে মই পিটিকে জাপ মাৰি দিলো তেতিয়াহে নামিব পাৰি অ এটা কাম কৰিবিছোন মোৰ ঘৰলৈ এপাক যাবিছোন পিছফালে গোটেইখন লেতেৰা হৈছে হাবি হৈছে ভালকৈ এবাৰ চাফচিকুণ কৰি থৈ আহিবি অ দুশ আশী টকাটো মৰা যাব বেগটোও লৈ আহিবি এনেও মোৰ কাৰণে সেইডাল ভালুকৰ খাঙি হৈছে অ বাই দা ৱে বিয়নি যদি নাযায় যাব যাব কিয় নাযাব হে মই কথা পাতিম নহয় আপুনি চিন্তাই নকৰিব বুজিছে চৰকাৰীভাৱে কিবা এটা ব্যৱস্থা কৰিব পাৰি কিন্তু ঢেৰ মানুহ যাব নহয় মিছামিছি অশান্তি হ'ব কাজিয়াও লাগিব পাৰে তাৰ মানে যাবই ৱা কিয় নাযাম নিজে যে লৰা বোৱাৰীৰ লগত যাবা লাজ নোপোৱা মই কিয় লাজ পাব লাগে মুঠতে মই যামেই এটা টিকেট খালী আছে চুবুৰী যাকে পাওঁ তাকে পকেটত ভৰাই লৈ যাম হেমন্ত কাকতির ঘর কি সুন্দর না ওই আমি কি গুত্তে ঘরটা ভাড়াত লম নাকি তোর কি মাথা খারাপ হচ্ছে হ্যাঁ আমি কি এত বড় ব্যবসা করি একটা ছোট্ট রুম হলেই হয়ে যাব তোর লগত বিয়া হয়ে মোর মনটো ইমান ঠেক হব লগা হল দেখিছিলি নহয় আমাৰ ঘৰটো কিমান ডাঙৰ আছিল ইমান সৰু ৰুমত মই থাকিব নোৱাৰো পায় ঐ আমি যি ৰকম সেই ৰকমেইতো ৰুম ভাড়া নিব হা ঐ তাৰামাই অলপ বুজবাৰ চেষ্টা কৰ আমাৰ কামানি দেখিছে আমি ৰুম ভাড়া নিব হা বই কাগজৰ ব্যৱসায় কত টকা পাই কিমানবাৰ কৈছো মোক তৰামাই বুলি নামাতিবি মাইটো এনেহে লগাই দিছিলে একদম গাঁৱলীয়া গাঁৱলীয়া লাগে পাই চল ঠিক আছে আমি তোকে তরা কইয়ে ডাকব এতিয়া কারবাক মা তাকো এনেকো ইয়াত থিয় হয়ে থাকলে কি হব রুম বা খালি আছে নে নাই চল চল আছে নাকি বই কাগজ পুরানা বই কাগজ লেখা বই না লেখা বই আছে নাকি শুন তুই ব্যবসায় করিস নে মানুষ মাতিস এটাই তো আমার মাথা একসাথ দুই কাজ করেছি অহ কাম বিচারি আইসা আমাৰ ঘৰত আকৌ যিটি মানুহক কামত নলগাই নহয় মানে মতা মানুহ এজন আছে ঘৰতনো কি কাম আমি তিনিজনী মাইকী মানুহ কৈ দে আমি ইয়াত ঘৰ বিচাৰি আহিছো কাম বিচাৰি অহা নাই আমাৰ পিতাৰ ঘৰত এনেকুৱা তিনিজনী চাৰিজনী মানে একেলগে কাম কৰি থাকে দিদি আমি ভাড়া ঘৰ বিচাৰি আহিছো আমাক এটা ভাড়া ঘৰ লাগে অ' তাকে কোৱা ভাড়া ঘৰ লাগে ৰবাচোন তোমালোক বাংলাদেশী নেকি মানে তোমাৰ কথাবোৰ অলপ বেলেগ দিদি দিদি আপুনি কি কথা কয় আমাৰ বাৰী শিলিগুৰি আৰু এৰ বাৰী ডবকাই বাংলাদেশী কেনে হ'ব নহয় মানে আমাৰ দাদাই ঘৰৰ কাম কৰোঁতে সদায় চাই লয় বাংলাদেশীক একদম নৰখাই নহয় একদম স্থানীয় মানুহৰ হতুৱাই কাম কৰোৱায় আৰু কোনোবাই যদি বাংলাদেশী হতুৱাই কাম কৰোৱা দেখে তাকো ধুলাই দি দিয়ে দিদি আমাক একটা ঘৰ ভাড়া দিয়ে উদ্ধাৰ কৰক হা আমি বহুত কষ্ট কৰি আহিছোঁ নগাঁৱৰ পৰা আমাৰ ঘৰ বাৰী সব বানপানী উটাই লৈ গৈছে আমি একদম ভিক্ষাৰী হৈ গৈছোঁ দিদি আমাক উদ্ধাৰ কৰক দিদি ইয়ে হয় নেকি হ'ব দিয়া ঘৰ বহুত খালী আছে কোনোবা এটা লৈ ল'বা দিয়া দিদি ভাড়া হে ভাড়া দিবা আৰু 500 মান দিবা বেছি হ'ব নি বাৰু বেশি তো হচ্ছেই তবে আপনি যে আমাকে ঘরটা দিলেন ঘরটা কই এবো গুটে এবো ভাড়া ঘর জিটুকে খালি আছে হেটুকে লবা যা ঠিক আছে তবে আমরা এখন আসি হ্যাঁ পরে আসবো আমার ব্যাগুক বিলাক লই আহু ওই কি হা করি আছিস চল বল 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 ওই তুই যে একদম ভয় বই দিলি এটাই তো আমার মাথা চল চল দেহি বেয়াই লাগে পাই হেৰা শুনচা অ শুনচা হেৰা হেৰা ক'ত নো যায় অ কালিলৈকেতো ঠিক আছিল আজি হঠাতে কি হ'ল হেৰা শুনচা ক'ত গ'লা হে এই চিঞৰিছ কিয় অ মহা
এইবোৰ লগাই আপুনি কিয় ভয় খুৱাব বিচাৰিছে? ঐ, মই এইবোৰ ভয় খুৱাবলৈ লগোৱা নাই। তেতিয়ালে কিয় লগাইছে? মানুহ ভয় খাই মৰিব। এই মূৰ্খ, দাড়ি খুৰাবৰ কাৰণে লগাইছো। অ, মই আকৌ আপুনি ধামালি কৰিব লৈছে বুলিহে ভাবিছিলো। পানী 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 নাই, পানী কত গল? পানী পানী কত গল মই ক'ব নোৱাৰো নহয়। ক'ৰবাত ফুৰিবলৈ ওলাই গৈছে চাগে, মই চাই থকা নাই নহয়। ঐ, মোবাইলৰ পৰা চকু দুটা আঁতৰ কৰ, মই কৈছো পানী পানী পানী। ও, তাকেতো ক'লে হয়, পানী লাগেতো। হেয়া কি পানী? হে ভগৱান, ঐ কথাবিলাক নুবুজাও কিয় তই? হা, পানী নাই মানে টেপত পানী নাই। কোনোবাই গোটেই ৰাতি টেপটো খুলি থলে হবলা পানী শেষ হৈ গ'ল। সেইটোতো বৰ ডাঙৰ কথা হ'ল। কোনে পানী খুলি থলে? মইতো খুলি থোৱা নাই, কোনোবাই গা ধুই আছিল চাগে। ঐ, ইমান ডাঙৰ ৰিজাৰ্ভাৰৰ পানী এটা মানুহে গা ধুই পেলাই শেষ কৰিব পাৰিব নে? বনাঞ্চলৰ পৰা হাতী আহি ইয়াতে গা পা ধুই ধাননি পথাৰত ধান খাবলৈ গৈছিল। অ মহা, মাহী কথাটো ক'ব পাৰো নেকি? ঐ, মাহীৰে শুনিলে হাতীয়ে গছক আদি গছকি মাৰিব। চে, এতিয়া পানী নাথাকিলে গা ধুওঁ কেনেকৈ, দাড়ি ঘূৰাওঁ কেনেকৈ? হেৰি ইছৰাম, এই মানুহজনী মানে ক'ত যায় নহয়? আজিকালি মানে মাতি থাকিলেও পাত্তাই নিদিয়ে। ঐ, এনেকৈ ৰৈ থাকিব নালাগে, যা ক'ত টেপ খোলা আছে চাগৈ যা। এ, বৰ দিগদাৰি কৰা দেই, কাম এটা কৰি আছিলোঁ, কোৱা ক'ত চাব লাগে। এটা কাম কৰ, তই বিচনাৰ তলত চাব পাৰ, মাহীৰ আলমাৰিত চাব পাৰ, তাতে যদি নাপাও তই নিজৰ মূৰটো ৱালত মাৰি দিবি, তোৰ মূৰৰ ভিতৰৰ যিটো টেপ সেইটো খোলা থাকিব পাৰে। ঠিক আছে, প্ৰথমতে বিচনাৰ তলত। বিচনাৰ তলত? এই বিচনাৰ তলত পানী টেপ থাকে নেকি? বাৰে বা, বুজি পাইছা? বুজি যদি পাইছো ভাল কথা। জন যা, খবৰ কৰ ক'ত কি হৈছে, যা। হ'ব, গৈ আছো। মহা মুস্কিল নহয়, কিবা এটাতো কৰিবই লাগিব। এই ভালকে গাটোৱে ধুব নোৱাৰিলো ভাই, চাবোন তাবোন মাৰিব নোৱাৰিলে একদম অশান্তি লাগে দে। ঘৰখনত মানে কাৰো ছিৰিয়াছনেছ বোলা বস্তুটো নাইকিয়া হৈছে। অ মা, দেউতা, এই মেনেজমেণ্ট, এইটো মেনেজমেণ্ট কৰিলে ঘৰখনত একো মেনেজমেণ্ট নোহোৱা হ'ল, চব বেয়া হৈ গৈছে। অ মা, দেউতা, অ সন্ধা, বেচেৰীকনো কৈ কি লাভ আছে, তাইনো এতিয়া কি গম পাব। আৰে অ মা, দেউতা, ক'ত জানো মৰিলেগৈ নহয় মানুহবিলাক। ঐ, কি হৈছে? হা, এনেকৈ কি আছে? লাজ চৰম নাই? বিয়া কৰালি বুলি লাজ চৰম চব পুৰি খালি? হম, কি লাজ লাগিবলগীয়া আছে, দেখা নাই টাৱেলখন পিন্ধি আছো? টাৱেলক পিন্ধা বুলি নকয়, টাৱেলেৰে ঢাকি থোৱা বুলি কয়, কেনেবাকৈ যদি খুলি যায়। কিয় খুলি যাব, এনেকে ধৰি থাকিম আকৌ লাগিলে? আচ্ছা, মই এনেকে কিয় আছো সেইটো সোধা নাই কিয়? আৰে, মইনো কেনেকে জানিম, তই কিবা আসন চাসনো কৰিব পাৰ? একো আসন চাসন কৰা নাই, গা ধোৱা ঘৰত পানী নাই, ভাগ্য ভাল চাবোন নাখানিলো। তাকেতো, পানী নাই, দেখা নাই মুখত, এইবিলাক খান্দিছো। মই কেনেকে জানো, তুমি কিবা মেকআপ চেকআপো কৰিব পাৰা? মেকআপ নহয় ও, দাড়ি কাটিবলৈ পানী নাই, ক'ৰবাত পানীৰ এটা ডাঙৰ লিক হৈছে, ৰাতিটোৰ ভিতৰতে গোটেই পানী গায়ব। গায়ব? ক'ত গ'ল পানী? ক'ব নোৱাৰো, কোনোবা বাহিৰা শত্ৰুৰ হাত থাকিব পাৰে। বাহিৰা শত্ৰু আৰু ইয়াত এইবিলাক, এ নাই নাই, এইবিলাক নাই। আচ্ছা, এই দীপকে কিবা কৰিলে নেকি বাৰু? এ নাই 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 নাই, লিকটো ক'ৰবাত ভিতৰত হৈছে, তাকে মই তদন্ত চলাম, ইয়াৰ অন্তৰালত থকা ৰহস্য মই উদঘাটন কৰিম। তেতিয়ালৈকে মই এনেকৈ সুদাগাৰে ভালকৈ গাটো নোধোৱাকৈ ঘূৰি ফুৰিম। প্ৰয়োজন হ'লে থাকিব লাগিব বাৱা, ভৱিষ্যতৰ কথা আছে। ৰাম, অ দেউতা, এই ফকৰামিবোৰ বাদ দিয়া, এনেকৈ থাকিব পাৰি নেকি? কোৱাচোন, মটৰটো চলাই পানী দিয়া। না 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 না, ৰহস্য ৰহস্য ভেদ কৰিবই লাগিব, ক'ত আছে ৰহস্য? হে, ও, তাৰ মানে ৰহস্য ভেদ হৈ গ'ল। গৈ আছো মই, মই নহালৈকে তই তোৰ বডিটো এনেকৈ ঢাকি ৰাখ। একদম মানে, এতিয়া ৰহস্য উদঘাটন হোৱালৈকে মই এনেকৈ ৰৈ থাক মানে। এই কি হ'ল, কি হৈছে? টেপটোৰ পৰা পানী ওলোৱা নাই। টেপটোৰ পৰা পানী ওলোৱাৰ কাৰণে ইমান চিঞৰিব লাগে? হা, দেখ, মই আকৌ অন্য কিবা হোৱা বুলি ভাবিলো। ৱা, পাকঘৰত পানী ওলাইছে নে নাই চাবলৈ পঠিয়াইছে, এতিয়া আকৌ কৈছে কিহে পাইছে। সেইটোৱেইতো আচল কথা, কোৱা আৰু কৰা তাৰ মাজত এটা ডাঙৰ পাৰ্থক্য আছে, বাৰু বাদ দিয়ক সেইবোৰ কথা। আগবঢ়াইছে টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ।
Amul the Taste of India, Good Night Advanced Active Plus, Skull Plus Shampoo, Total Dandruff Solution, Mutual Fund, Sahi Hai, Mutut Finance, 8-Way Asol Gold Loan, Airtel Prepaid Promise, 448, Hot Babe, Unibig Cookies, Hawkins, Appaye, 25 rupees ka toothbrush move, 65 rupees ke Anchor White Toothpaste ke saath, Dinosaur, Pehli Jhalak Kare, Khubsurat Asar, Horlicks, Lotus White Glow, Doritos, Aru, Platina Comportec, Theke Soni Khwani Khet, Bharaghar! Moha, oh Moha, Moha, oh Moha, Moha, Moha! Hey, ki hol ki hoyeche? Tap tu pura pani ulua nai. Tap tu pura pani ulua lai karone ibhan chiribo lage, ha? Lat, Moha ko onno kiba hoa boli bhabilu. Wa, pakghor pani ulaise ne nai sabole pothiyeise. Etia ko koise ki he paise? Pani tap tu khuli chaisil ne nai. Tap tu pura pani ulaise ne nai hetu he sabole koisil? Tap tu khuli sabole kwa nasil noy? He bhawan. Hey, tontor bongkor ki sob manu ene koi? Mane tor maror bongkor kotha koisu. Oh, sob ekke. Olop olop hokot hokot apuni sun dekhise. Oh, Moha. Hey, hobo. I got a pani problem to solve koru. Tap to khulle goja. Tap to. Ah. Robo robo. Nai, pani ulua nai. Pani ulua nai. Tar mane buja gol je ghoror tole upore kotu pani nai. Nichoy korubat leak eta hoise. Iman din eku problem hoa nasil. Kot ba leak tu hoise. Etia pani pipe mistri mat. তেওঁ লোক আকো একো একোজন বিশেষজ্ঞ দৰে আহিব যেন সূৰ্যৰে ফুটা মাৰিব তাৰ পিছত পয়সাৰ নামত জিটো দাম কব উপায় নাই অ কি হল মোৰ কাম হল যদি মই যাও দে গা ধুম গৈ এই গা ধু কিহেৰে গা ধু কিহেৰে ধুম মানে পানী ধুমাক পানী কত পাবি মা ধুমত আকো এই মূৰ্খ ইজাৰ বাৰৰ পানী না থাকিলে পানী কেনে গৈ পাবি তাৰ মানে মই গা ধুবলৈ নোৱাৰিম আ অবশ্যই ইমার্জেন্সি কারণে মই তলতে রিজার্ভার এটা রাখিছো তাতে অল পানি আছে দরকার হলে তারপর লৈ লবি ব্লেক অপশন আর মই দিব নোৱাৰিম ফুটা কোট আছে ওই বড়া কি খবর ভালে আছ না আছো আর দিও বাকতে ঘর হওয়া ঘটনাটোৰ পিছত আপোনাক না দেখাই হলো হেই হিতো কথা মনত নে পেলাবি বহুত দুখ লাগে নহয় হেই ঘটনাটোৰ পিছত যে আপোনাক দেখা নাই তাকে হে মই কৈছো এ অসং দে আৰু এ মই হি ভালে না যাং আজি গালে মই মানুহ ঘৰত না যাং সময় পালি ৰুবিন্দ্ৰ ভৱন কলাক্ষেত্র তাতে যাং মিটিং হয় প্ৰগ্ৰাম হয় চাই ভাল লাগে তাতে বহি থাকোঁ আজি গালে সব মিটিংতে মই যাং হয় নে তাৰ মানে আপুনি খৰবদলিয় হৈ গ'ল ওই বৰা মই সবৰে পাৰ্টিৰ মিটিংত যাই এটা কথা গম পাইছং সবে একে মিখা কথাকে কয় ভাল ভাল কথা কয় কিন্তু কাম মিখা এমান বেয়া কৰে কি হেইটো এটো আসল কথা কোৱা আৰু কৰা তাৰ মাজত এটা ডাঙৰ পার্থক্য আছে বাৰ বাদ দিয়ক হেবৰ কথা এ মই হলি এনে তাম পাছে কৰম ওই ৰসুন তোৰ বৰানীৰ খবৰ কি পিছে বেয়া না পাব বুজিছে মই আজি কালি খবৰ না ৰাখো বহুত কৰিলু বহুত বুজালো নাহিলে কি কৰিম মাকক ৰখি আছে ৰখি থাকক বুজিছে পৰালকে তৰিম নোৱাৰিলে কোনোবাই দিন সেই বৃদ্ধ আশ্ৰমত সোমাই দিম গৈ আছে আপোনাৰ আৰু কাকতেই ঘৰৰ মাজত হোৱা কথা বতৰাবোৰৰ কাৰণে মনটো বেয়া লাগি আছে এ বাদ দি হেন্তে চিন্তা কৰা নাই আৰু তই চিন্তা কৰিলে কি হ'ব তই এটা কাম কৰিবি আমাৰ ব্ৰহ্ম আছে নহয় তই গুধলা গুধলা এ ব্ৰহ্মই এইটো বহুত দি দিয়ে নহয় মই বলে নোৱাৰিম হেই আজিকালি নাখাই নহয় ইৰিছি গম নাপা নেকি আহিবিচোন বহুত ভাল হৈছি কিন্তু সদায় সদায় নাহিবি দেই মই খোৱাব নোৱাৰিম নহয় ভাত পানী ল'ৰা ছোৱালীৰ কথা চিন্তা কৰোঁতে কৰোঁতে এই ফুলকুমলীয়া বয়সতে বুঢ়ী হৈ গলো এতিয়া আৰু নহব দেই মই অকল মোৰ স্বাস্থ্যৰ কথাহে চিন্তা কৰিম কৰা তুমি তোমাৰ স্বাস্থ্যৰ বিষয়ে চিন্তা কৰা হৰা খুঞ্চা বৰ ডাঙৰ কথা হ'ল বহুত দিনৰ মূৰত আমাৰ ঘৰত এনেকুৱা ঘটনা হ'ল হে আৰা খুঞ্চালে নাই হৰা তোমাৰ এই আকাল ভাতি এই কিবা বোলে নে কপাল ভাতি বাদ দিয়া পানী নাই পানী হৰা মই বটলৰ পানীৰ কথা কোৱা নাই টেপত পানী অহা নাই মই এতিয়ালৈকে গাছত ধুবই পৰা নাই ওহ ৰাম
পানী নাই মই কি কৰিম? মই কিবা সরকারৰ পানী মন্ত্রী নেকি? মোৰ আগতে দিছপুৰৰ লাজগেটত ধৰণা দিয়া দিছে, সিৰবাখৰ কৰিছে, ধৰণা দিছে? হৰা, তুমি হলা আমাৰ ঘৰখনৰ মেইন মন্ত্রী। তোমাক নকলে এতিয়া মই কাক কম কোৱা? কাৰণ গুটেইবোৰটো তোমাৰ আন্ধাৰতহে। হেৰি চাওক, মই বহু বছৰ বহুত চিন্তা কৰিলোঁ, মোক অলপ ৰেহাই দিয়ক আৰু। এতিয়া বোৱাৰী আহিছে নহয়, তাইকো অকণমান চিন্তা কৰিবলৈ দিয়ক। ভাত পানী ল'ৰা ছোৱালীৰ কথা চিন্তা কৰোঁতে কৰোঁতে এই ফুলকুমলীয়া বয়সতে বুঢ়ী হৈ গ'লো। এতিয়া আৰু নহ'ব দেই, মই অকল মোৰ স্বাস্থ্যৰ কথাহে চিন্তা কৰিম। কৰা, তুমি তোমাৰ স্বাস্থ্যৰ বিষয়ে চিন্তা কৰা, মই মানা নকৰোঁ। কিন্তু পানী কিমান চেনচিটিভ আৰু এচেনচিয়েল তুমি দেখোন ভালদৰে জানা। হ'ব, এতিয়া পানীৰ বিষয়ে ৰচনা গাব নালাগে। হৰা, মই পানীৰ বিষয়ে ৰচনা গোৱা নাই, পানীয়েই নাই, সেইটোৱে কৈছো মই। কোনোবাই কিবা এটা খেলি মেলি নকৰিলে পানী নাইকিয়া হ'ব কেনেকৈ? তাৰমানে আপুনি এতিয়া ক'ব খুজিছে যে মই কিবা খেলি মেলি কৰিছো? সেইটো মই কোৱা নাই, সেইখিনি সাহস মোৰ নাই। কিন্তু ঘৰৰ কোনোবাই খেলি মেলি কৰিছে। আহা, কোনোবাই টেপ খুলি থ'ব লাগিব, নহলে কোনোবাই পানী বেছি খৰচ কৰিব লাগিব। হেৰি, মই দেখোন পানীৰ কাম একো কৰাই নাই। কালি ৰাতি পাকঘৰ সামৰিছিলে সন্ধ্যাই, আজি ৰাতিপুৱাৰ পৰাতো পানীৰ একো কাম কৰাই নাই। সেইবাবে কৈছো মোনে একো নিপিন্ধাকৈ থিয় হৈ আছে। এই কিবা বোলে নে টাৱেল পিন্ধি থিয় হৈ আছে, গা ধুবলৈ পানী নাই, ময়ো দাড়ি ঘূৰাব পৰা নাই, খঙত মুচিয়ে দিলো, অৰ্চনায়ো গা ধুব পৰা নাই। কি, তাৰমানে ময়ো গা ধুব নোৱাৰিমেই নেকি? পাৰিবা পাৰিবা, যদি পানী নোহোৱাকৈ গা ধুব পাৰা পাৰিবা। ঐ, গা নোধোৱাকৈ আকৌ কেনেকৈ থাকিম? সেইকাৰণেই কৈছো, আচল কথাটো মানে আচল কথাটো ক'ত, ক'ৰবাত যদি লিক আছে পানী তুলিলেতো আকৌ নাইকিয়া হৈ যাব। এইটোতো বৰ ডাঙৰ কথা হ'ল, আপুনি মানে তাকে অথনিৰ পৰা মোক কোৱা নাই কিয়? অথনিৰ পৰানো মই কি নেওঁতা গাই আছিলো, একৰ এক গ'ল থাকিল শূন্য, দুই এক গ'ল। ৰাম, ফটো আমি ৰখচোন, মই চিন্তা নকৰিলে মানে একোৱে নহয় কৈছো নহয়। ঐ অৰ্চনা, তাইক দুই স্বৰ দিয়া। অৰ্চনা, অৰ্চনা দেখিলে কেনেকৈ অথনিৰ পৰা নজ্বলাকৈ থাকি ভাউচকৈ জ্বলি গ'ল। ইয়াকে কয় টিউব লাইট। তুমি অকমৰ বদন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, আৰু প্লাটিনা কম্পোর্টেক্ট থেকে সোনি খুয়ানি খেত।